তিনিচুকীয়া ট্রেন্ডস নাওষ্টাৰ মডেল হান্টৰ সামৰণি মডেলিংৰ প্ৰতি আগ্ৰহী যুৱক যুৱতীৰ বাবে অনুষ্ঠিত কৰা হৈছিল নাওষ্টাৰ মডেল হান্ট প্ৰতিযোগিতা এই প্ৰতিযোগিতাত অংশগ্ৰহণ তিনিচুকীয়াৰ লগতে অৰুণাচল প্ৰদেশৰো বহু যুৱক যুৱতীয়ে প্ৰতিযোগিতাৰ অন্তত ছগৰাকী মডেলক ভিডিঅ' শ্বুটৰ বাবে বাছনি কৰা হয় ট্ৰেন্ডছৰ ফেশ্বন সংগ্ৰহৰ শেহতীয়া মডেলসমূহ পৰিধান কৰি ভিডিঅ' শ্বুটৰ বাবে সুযোগ দিয়া হ'ব বাছনিপ্ৰাপ্ত প্ৰতিযোগীসকলক ট্ৰেন্ডছৰ এই মডেল হান্টৰ সৈতে জড়িত হৈ মডেলিঙৰ ক্ষেত্ৰখনত জড়িত হ'বলৈ সুযোগ লাভ কৰিব বাছনিপ্ৰাপ্ত প্ৰতিযোগীসকলে মডেল হান্টৰ বিজয়ীসকলৰ শীৰ্ষত আছে আজিমা আজমি খাতুন আৰু জয় প্ৰসাদ অনুষ্ঠানটোৰ বিচাৰকৰ আসনত আছিল প্ৰখ্যাত ফেশ্বন ডিজাইনাৰ প্ৰাণজিৎ চেতিয়া আৰু প্ৰশাসনিক বিষয়া পল্লৱী শইকীয়া।